সকলোকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ লোকেল মুৰ্গীৰ মাংসৰ এটা সুন্দৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। এতিয়া তাত তেজপাত দুখিলা দি দিব আৰু কাটি লোৱা পিঁয়াজ দুটা দি দিব। তাৰপিছত লৰাই কিছু সময় ভাজিব লাগিব। এতিয়া খুন্দি লোৱা নহৰু এচামুচ দি দিব আৰু নহৰুখিনি দিয়াৰ পিছতো লৰাই ভাজিব লাগিব। পিঁয়াজ আৰু নহৰুৰ কেঁচা গন্ধ গুচি যোৱালৈকে ভাজি ল'ব। এতিয়া তাত বিলাহীৰ পেষ্ট দি দিব লাগিব। সৰু চাইজৰ বিলাহী দুটা ব্যৱহাৰ কৰা হৈছে। বিলাহীৰ পেষ্টখিনি দিয়াৰ পিছতো বিলাহীৰ কেঁচা গন্ধ গুচি যোৱালৈকে ভাজি ল'ব। এতিয়া জিৰা গুড়ি সৰু চামুচেৰে এচামুচ, ধনিয়া গুড়ি সৰু চামুচেৰে এচামুচ আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰখিনি দি পুনৰ মছলাৰ সৈতে ভালকৈ ভাজিব লাগিব। এতিয়া ধুই পখালি লোৱা লোকেল মুৰ্গীৰ মাংসখিনি দি দিব লাগিব। ইয়াতে 700 গ্ৰাম মাংস লোৱা হৈছে। তাৰপিছত মছলাৰ সৈতে লৰাই ভালকৈ ভাজিব লাগিব। এতিয়া সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি দিব আৰু নিমখ হালধিখিনি দিয়াৰ পিছত পুনৰ ভালকৈ আটাইখিনি মিহলাই 10 মিনিটমান সময় ভাজিব লাগিব। দহ মিনিট ভজাৰ পিছত তাত কাটি লোৱা আলু দি দিব লাগিব। আলুখিনি দি পুনৰ অলপ সময় ভাজিব লাগিব। ভালকৈ ভাজি যেতিয়া মছলাখিনিৰ সৈতে মাংসখিনি ধুনীয়াকৈ মিলি যাব তেতিয়া জোখমতে গৰম পানী দি দিব আৰু গৰম পানীখিনি দিয়াৰ পিছত ভালকৈ মিহলাই জলখন উতলাব লাগিব যেতিয়ালৈকে মাংস আৰু আলুখিনি ভালকৈ বইল হৈ নাযায়। ভালকৈ উতলি জলখন ঘন হ'বলৈ দিব লাগিব। এয়া দেখিছেনে, জলখন দেখিবলৈ ঠিক এনেকুৱা ধৰণৰ হৈছে। এতিয়া তাত গৰম মছলা গুড়ি দি দিব। ইয়াতে ইলাচি, লং, ডালচেনি শুকানে ভাজি গুড়ি কৰি লোৱা হৈছে আৰু সেই মছলাখিনি দি দিয়া হৈছে। আৰু নমোৱাৰ আগে চিকেন মছলা দি দিব। চিকেন মছলাখিনি দিয়াৰ পিছত ভালকৈ মিহলাই পুনৰ 5 মিনিটমান সময় জলখন উতলাব লাগিব আৰু 5 মিনিট উতলাৰ পিছত গেছৰ জুই নুমুৱাই দিব। এয়া গেছৰ জুই নুমুৱাই দিয়া হ'ল আৰু চিকেন কাৰী ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ জনালোঁ।